75 হার্ট চ্যালেঞ্জৰ 57 নম্বৰ ডেজ আজি মই আহিছোঁ ফিল্ডলৈ জয়সাগৰ ফিল্ড আপাৰবাৰী ৱৰ্ল্ড কাপৰ কাৰণে আহিছোঁ ইয়াত মানে চিনাবৰ পাৰটো বহুত ভাল কাৰণে আহিছোঁ ইয়ালৈ আৰু মই দৌৰি শেষ হ'ল দৌৰাৰ পাছত এতিয়া মই আপাৰবাৰী ৱৰ্ল্ড কাপ কৰিম বুলি ভাবিছোঁ তাৰপাছত আজি কেইটামান লং জাম্প মাৰিলোঁ মানে লং জাম্পৰ লগতে হাই জাম্প মাৰিছোঁ চেষ্টা কৰিছোঁ মানে যাব নাই বুলি পুৰণা ফিল্ড বুলি মানে মনত পৰেগৈ গতিকে আপাৰবাৰী ৱৰ্ল্ড কাপ ষ্টাৰ্ট কৰিলোঁ কোচাম মাৰিলোঁ আৰু চিনাবো মাৰিছোঁ মানে কেইটামান ক্লিপ দিছোঁ বেছি লং নকৰোঁ মিনি ব্লগ হয় যদি আৰু 2 মিনিটতকৈ বেছি হ'লে বেয়া লগতে মই ৱৰ্কআউট শেষ হোৱাৰ পাছত পানী খালোঁ আৰু লগতে লগৰবিলাকৰ লগতে মাস্তি মজাকত আৰু মজাৰ ডান্স এইচা ডান্সে আৰু এনেদৰে মিছ কৰিছোঁ আৰু ফিল্ডটো এইবুলি কৈ মই আজিৰ ছেশ্যন কমপ্লিট আৰু পাছবেলা আছিলে মানে সন্ধিয়া বেছি হৈ গ'ল টোপনিতে পাৰ হৈ গ'লোঁ গতিকে মই বাৰ্বডী ৱৰ্কআউট আকৌ ষ্টাৰ্ট কৰিলোঁ যিটো বাইচেপ ট্ৰাইচেপ আৰু এনেধৰণৰ ৱৰ্কআউটবিলাক ষ্টাৰ্ট কৰিলোঁ ঠিক আছে তো ডাম্বেলেদি তো এইটোকে আৰু আজিৰ 45 মানে 75 ডে হাৰ্ট চেলেঞ্জৰ মেইনটেইন কৰিছোঁ আৰু এনেদৰে পালন কৰিছোঁ আৰু বহুত ধৰণৰ ৱৰ্কআউট কৰিব চেষ্টা কৰিছোঁ যাতে বডি মেইনটেইন হয় স্বাস্থ্য মেইনটেইন হয় কোনো ধৰণৰ গা বেয়াজৰ বা চৰ্দি এনেদৰে নহওক বুলি ৱৰ্কআউট কৰিছোঁ আৰু এইটোৱে আজিৰ পিকচাৰ আৰু লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈকে টাটা বাই বাই টেক কেয়াৰ।